Madhurima. Agbarhaise Amritanjan Strong Double Power. Godrej Easy Winter Wash. Woolens kahe Ragroma Take It Easy. Rupa Tarido. Premium Thermals Pure Paribar ke liye. Acne Star. Acne ka Specialist. Hawkins Pressure Cooker. Unwanted 21 Days Garb Nirodhak Goli. Lia Agarbatti. TVS Apache RTR. Amul, the taste of India, Indigo Floor Coat Paints, Flamingo, Aru, Cycle Pure Agarbatti. Namaskar, Madhurima Anusthantile, Apnalukok Moi Rekhai Sokolke Swagatam Janaisu, Aru Priyodorsho Anusthantit Aji Amar Hoite Thakibo Dermatologist Dr. Sharadi Shreemoyee. Aru Anti-Aging Somporke Bohutu Kotha Tar Hoite Ami Patim, Gotike Ei Bishoye Jodi Apnalokeo Kiba Janibole Bisarise, Tenehole Khunkale Amalai Dial Korok, Amar Number Keta Apunar TV Screenot Flash Hoye Ase. Etia Hok Polom Nokoru Amar Ajir Anusthantit Ajir Otithik Swagatam Janao. Dr. Anusthantile Apnak Swagatam Janaisu. Dhonnobad. Aru Ami Anti-Aging Somporke Patim, Ji Boyosor Loge Loge Ji Amar Salot Ek Sap Eta পরে সেই সম্পর্কে কথা পাতিম কিন্তু প্রথমে জানিবলে বিচাৰিম এই সাপটো যেটো পৰে বয়হৰ সাপ পৰা যেটো কয় হেতু কিহৰ কাৰণে হয় বয়হৰ সাপৰ প্ৰথম কাৰণ হৈছে যেনেকে আমি 30 পাৰ কৰো 30 বা 29 বছৰ এনেকে পাৰ কৰা পিছত লাহে লাহে আমাৰ স্কিনটো এজিং প্ৰসেছটো ষ্টার্ট হয় মানে তে আপোনাৰ প্ৰথমতে আমাৰ এটা সূৰ্যৰ ৰশ্মিয়ে আমাৰ স্কিনখন সুপারফিশিয়ালি বহুতখিনি ড্যামেজ কৰে তাৰ পিছত যোনটো আমাৰ স্কিনৰ ন্যাচুৰাল কোলাজেন যোনটো আমাৰ ইউথফুলনেছটো মেইনটেইন কৰে হেইটো লাহে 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 কমা আৰম্ভ হয় বয়সৰ হৈতে আৰু এই ডেভেলপমেন্টটো 30ৰ পিছত আৰম্ভ হয় লাহে লাহে সো যদি আমি একো কেয়াৰ নলও লাহে লাহে হেই কোলাজেনটো ফ্যাটখিনি যোনটো আমাক এটা ইউথফুল এপিয়ারেন্স দিবলৈ হেল্প কৰে হেইটো লাহে লাহে কমি আহে আৰু কমি আহি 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 যিমান কমি আহে হিমান বয়সৰ সাপটো বেছি দেখা যায় যেনেকৈ ৰিংকলস পৰে এইবিলাক মুখর হেতু তললে নামি আহা যেন লাগে যোনটো আপ যোনটো এপিয়ারেন্স থাকে বলে গুটে নামি আহা যেন লাগে এইবিলাকে বয়সৰ সাপ বুলি কয় আৰু আপোনাৰ হাত সাত বিলাক থুটুৰা পৰা নিচিনা হৈ যায় স্কিনটো মুখৰ থুটুৰা পৰা নিচিনা হৈ যায় গুটে বিলাক বস্তু ডিঙি আমি দেখিম যে থুটুৰা পৰা নিচিনা হয় সো যোনটো আমাৰ আৰু এটা বস্তু হাইলুৰনিক এচিড বুলি এটা ন্যাচুৰেল কোলাজেন থাকে সেইটো বস্তুও কমি আহে সেই বস্তুবিলাক যেতিয়া কমি আহে বা যেতিয়া আমি মেইনটেইন নকৰোঁ তেতিয়া বয়সৰ চাপটো বেছি সোনকালে আৰু বেছি মানে বেছিকৈ বেছি পৰিমাণত দেখা যায় মানে এতিয়া আপুনি আমি মুখৰ কথাখিনি পাতিম কিদৰে আমি হেয়াৰ ৰোথ কৰিব পাৰোঁ বা চিকিৎসা বিজ্ঞানে কেনেকুৱা ধৰণৰ সেৱা আগবঢ়াইছে সেয়া ভালে ৰখাৰ ক্ষেত্ৰত বা চাপ নপৰিবলৈ কিন্তু প্ৰথমতে হাত আৰু ভৰিৰ পৰা আৰম্ভ কৰিবলৈ বিচাৰিছোঁ হাতৰ ক্ষেত্ৰত আমি কেনেধৰণে যিটো ছালটো কোচ খাই যায় আমাৰ আঙুলিবিলাকৰ ছাল কুচ খাই যায় সেইটো সমস্যাৰ পৰা কিদৰে হাত সাৰি থাকিব পাৰি কি কৰিব পাৰি তাৰ কাৰণে সবকে প্ৰথমতেতো এইবিলাক বস্তু প্ৰিভেনশ্যনৰ কাৰণে বা বেছি দিনলৈ ভালে ৰাখিবৰ কাৰণে কিছুমান বেছিক কেয়াৰ ল'ব লাগে যেনেকৈ ধৰক ৰেগুলাৰ আমি নাইট ক্ৰীম এটা বা ময়শ্চাৰাইজাৰ এটা হেভি বেছৰ ময়শ্চাৰাইজাৰ এটা ৰাতি হোৱাৰ সময়ত যদি হাতে ভৰিয়ে সানি পেলাই হওঁ তেতিয়া আপুনি দেখিব হাত ভৰি বেছি দিনলৈ ধুনীয়া হৈ থাকে ৰেগুলাৰলি আপুনি যদি পানী খায় ভিটামিনছ মাল্টি ভিটামিনছ ভিটামিন ই চি এ সেইবিলাক যদি কনজিউম কৰে তেতিয়া আপোনাৰ কি হয় যোনটো ভিটামিনৰ কণ্টেণ্ট থাকে বা যোনটো ৱাটাৰ কণ্টেণ্ট থাকে পানীৰ কণ্টেণ্ট হাতত বা ভৰিয়ে ছালত মানে বেচিকেলি আমাৰ সেইটো বেছি দিনলৈ মেইনটেইন হৈ থাকে আৰু যিমান ধুনীয়াকৈ আপোনাৰ পানী বা ফেটৰ কণ্টেণ্টটো মেইনটেইন থাকিব সিমানে আপোনাৰ বয়সৰ চাপটো দেৰিকৈ পৰে মানে চ' ৰেগুলাৰ কেয়াৰৰ হিচাপত আপুনি এটা ভাল ক্ৰীম সানিলে সদায় হাত ভৰি ধুই পেলাই ৰাতি শোৱাৰ সময়ত আৰু তেতিয়া আপোনাৰ বেছি দিনলৈ ভাল হৈ থাকে কিন্তু তাৰপিছতো যদি পৰিছে এটা বয়সৰ পিছততো পৰিব ধৰক আপুনি 40 বছৰ পাৰ হ'ল 45-50 বছৰ পাৰ হ'ল তেতিয়া লাহে লাহে তথাপিও যিমানে আপুনি নকৰক অলপ হ'লেও চাপটো পৰা যেন দেখা যায় তেতিয়া কিছু ধৰণৰ ট্ৰিটমেণ্ট আছে যেনেকৈ আমি হাতৰ পলিচিং যোনটো মাইক্ৰডাৰ্মাব্ৰেজন বুলি কয় বা কেমিকেল পিলিং সেনেকুৱা ধৰণৰ ট্ৰিটমেণ্ট কৰোঁ তাৰ বাদ দিও যেতিয়া আপুনি দেখিব কেতিয়াবা বহুত বেছি থুতুৰা পৰি যায় একদম হাৰ্ডি ওলাই যোৱাৰ নিচিনা হৈ যায় বা একদম বুঢ়া মানুহৰ নিচিনা বয়সৰ সেনেকুৱা মানে দেখা যায় চাপটো তেতিয়া সেনেকুৱা ক্ষেত্ৰত আধুনিক যুগত আজিকালি ফিলাৰ্ছ ট্ৰিটমেণ্ট ওলাইছে মানে আপুনি যোনখিনি আপোনাৰ হাতৰ হাৰ্ডি খালী খালী হৈ যোৱাৰ নিচিনা লাগে হলনেছ যোনটো কয় মানে সেই তাতে আমি ফিলাৰ ট্ৰিটমেণ্ট দি পেলাই হাতটো এটা নতুন ইউথফুল এপিয়াৰেঞ্চ দিব পাৰোঁ আপোনাৰ হাতটো যেনেকৈ 5ৰ পৰা 10 বছৰ য়াংগাৰ লাগে মানে
গতিকে সেইটো কৰিব পাৰি আঙুলিৰ ক্ষেত্ৰতো সেয়া কৰিব পাৰি নিশ্চয়কৈ এতিয়া আহিছো মুখৰ বিষয়টোলৈ আমি মুখৰ ক্ষেত্ৰত কি কৰিব পাৰোঁ আৰু বিশেষকৈ মহিলাসকলৰ ক্ষেত্ৰত দেখা যায় ত্ৰিশ পঁয়ত্ৰিশ বছৰ ঊৰ্ধৰ হোৱাৰ পিছত যেতিয়া গালখন নামি আহে বা অকণমান ওলমাৰ নিচিনা হৈ যায় তেতিয়া এটা এটা ডিপ্ৰেশ্যন এটা আহে যে এতিয়া বয়সৰ চাপ পৰিবলৈ আৰম্ভ হৈছে ভিতৰৰ পৰা উইল পাৱাৰটো লাহে লাহে কমি আহে সেই আত্মবিশ্বাসটো গতিকে সেই ক্ষেত্ৰত মহিলাসকলে ঘৰুৱাভাৱে কেনেদৰে ট্ৰিটমেণ্ট ল'ব পাৰে আৰম্ভণিৰ পৰাই আৰু চিকিৎসা বিজ্ঞানে কেনেকুৱা ধৰণৰ কি কি আগবঢ়াইছে ঘৰুৱাভাৱে বেছিক যেনেকৈ মই অলৰেডি কৈছোঁ কিছুমান বেছিক কেয়াৰ যদি আমি বহুত সোনকালৰ পৰা লওঁ ধৰক ত্ৰিছ বছৰ বয়স পাৰ হোৱাৰ লগে লগে যদি কিছুমান কেয়াৰ লোৱা আৰম্ভ কৰে মহিলাসকলে তেন্তেহ'লে সেই এইজিং প্ৰচেছটো বহুত দিনলৈ ডিলে কৰি থাকিব পাৰি যেনেকৈ ফৰ এক্সাম্পল যদি আমি ৰেগুলাৰ হিচাপত তেখেতসকলে সদায় ৰাতি হোৱাৰ সময়ত মেকআপ গুচাই পেলাই মুখখন ধুনীয়াকৈ চাফা কৰি পেলাই এটা নাইট ক্ৰীম লগায় ভিটামিন এ ভিটামিন ই ভিটামিন চি থকা যুক্ত আপোনাৰ ক্ৰীম বা চেৰামবিলাক যদি ৰেগুলাৰলি ৰাতি হোৱাৰ সময়ত লগায় এটা থিক কোট ভালকৈ মাছাজ কৰি পেলাই তেন্তেহ'লে বহুত দিনলৈ মুখখন ভাল হৈ থাকে তাৰ উপৰিও ধৰক কিছুমান হোম ৰেমেডিজ আছে যেনেকৈ আমি দৈ বা দৈ সানে দৈত আপোনাৰ কিছুমান এজেণ্টছ থাকে কেমিকেল এজেণ্টছ যোনবিলাকে আপোনাৰ এইজিংটো প্ৰিভেণ্ট কৰে ফাইন লাইনছ ৰিংকলছ এইবিলাক বস্তু আৰু তাৰপিছতো ৰেগুলাৰ হিচাপত যদি আপুনি মেডিকেলি চাবলৈ যায় কিছুমান মেডিফেচিয়েলছ কৰা হয় মেডিকেটেড ফেচিয়েল য'ত আমি পলিচিং কৰোঁ স্কিনৰ তাৰপিছত আপোনাৰ ভিটামিন চি গ্লাইকলিক এচিড এনেকুৱা ধৰণৰ কিছুমান বস্তু ৱাটাৰ জেটেৰে ইনফিউজ কৰা হয় স্কিনৰ ভিতৰত আৰু তাৰপিছত কিছুমান পেক আছে মেডিকেটেড সেইবিলাক দি পেলাই কৰিলেও আপোনাৰ বহুত দিনলৈ যোনটো এইজিং প্ৰচেছ সেইটো ডিলে হৈ থাকে তাৰপিছত হৈছে এটা ট্ৰিটমেণ্ট আহে যোনটো কেমিকেল পিলিং বুলি কয় এইটোৱে ফাইন লাইনছ আৰু ৰিংকলছ এইবিলাক প্ৰিভেণ্ট কৰে এট এন আৰ্লি এজ মানে সেইটো আমি থাৰ্টি বা লেট টুৱেণ্টিজৰ পৰা ষ্টাৰ্ট কৰিব পাৰোঁ কৰি পেলাই লাহে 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 ফৰ এ মেইণ্টেনেঞ্চ পাৰ্পাছ কিন্তু তাৰপিছতো এটা আপুনি দেখিব পঁয়ত্ৰিছ বছৰ বা তাৰ পিছৰ পৰা বলি ৰেখা পৰা ষ্টাৰ্ট কৰে বা যোনে একদম কেয়াৰ নলয় তেওঁলোকৰতো লেট টুৱেণ্টিজ বা আৰ্লি থাৰ্টিজৰ পৰা আৰম্ভ হৈ যায় বলি ৰেখা পৰা ষ্টাৰ্ট বা খুব শুকান যেতিয়া হয় ছালটো তেতিয়াও দেখা যায় যে খুব সোনকালে বলি ৰেখা পৰে বা খুব ক্ষীণ মানুহৰ দেখা যায় যে এণ্টি এজিং এইজিং প্ৰচেছটো সোনকালে ষ্টাৰ্ট হয় পানী খুব বেছি খাব লাগে সেইটোৱেও আপোনাৰ স্কিনটো হাইড্ৰেটেড ৰাখে তেতিয়া ফ্ৰেছ লাগে দেখাত তাৰপিছত ভিটামিনছ যেনেকৈ মই অলৰেডি ক'লোঁ খাব লাগে কিন্তু যেতিয়া এবাৰ বলি ৰেখা পৰি গ'ল ধৰক ৰিংকলছ যেতিয়া আমি দেখা পাওঁ যোনটো ফৰহেডত বা মুখত য'তেই হওক তেতিয়া তাৰ সেইটোৰ কাৰণে যোনটো ট্ৰিটমেণ্ট আহে সেইটোতো বটক্স ট্ৰিটমেণ্ট এভেইলেবল আছে বটক্স যোনটো বটুলিনাম টক্সিন ট্ৰিটমেণ্ট সেইটো কৰিলে আপোনাৰ বলি ৰেখা বহুতখিনি ইয়ে হয় আৰু এটা ধৰণৰ আমি যোনটো দেখা যাওঁ যে দেখা যায় যে যোনটো এণ্টি এজিং কি হয় বয়সৰ লগত মানুহৰ যোনটো মুখখন নামি অহা নিচিনা হয় আমাৰ স্কিনটো নেচাৰেলি মহিলাসকলৰ দেখিব যে মুখত ফেটৰ কণ্টেণ্টটো বেছি থাকে যোনটোৰ কাৰণে মহিলাসকলৰ যোনটো সৌন্দৰ্যৰ যোনটো লুক থাকে মানে ওপৰলৈ উঠি থাকে মুখখন বয়সৰ লগত সেই ফেট কণ্টেণ্টটো লাহে লাহে কমি আহে আৰু যেতিয়া সেই ফেট কণ্টেণ্টটো কমি আহে লাহেকৈ মুখখন তললৈ নামি আহে সেইটোৱে আপোনাক এটা ভাগৰুৱা লুক দিয়ে এটা দেখাত লাগিব আইনাখন চালে আপুনি লাগিব যে ভাগৰ লাগি আহিছে বা ইউনো বয়স বেছি পৰা যেন লাগিছে সেইটো ট্ৰিট সেইটো কাৰণে যোনটো আমি ট্ৰিটমেণ্ট কৰোঁ সেইটো কয় ফিলাৰ্ছ ট্ৰিটমেণ্ট এইটো হাইলুৰনিক এচিড ইনজেকশ্যনছ হয় যোনটো এটা নেচাৰেল বস্তু হয় বডি ভিতৰতে থাকে আৰু সেইটো আমি বাহিৰৰ পৰা ইনজেক্ট কৰোঁ উইচ গিভছ এ লিফ্ট আৰু আপোনাৰ এণ্টি এইজিং আৰু লিফ্ট এটা দিয়ে মানে ফেচৰ কাৰণে একো ধৰিব নোৱাৰে যে বহুত আপুনি কিবা এটা ড্ৰামেটিক কিবা এটা কৰিছে একো আৰ্টিফিচিয়েল বস্তু নহয় বাট এইটো আপোনাক এটা ধুনীয়া লুক এটা দিয়ে আৰু যোনটো আপোনাৰ বয়সৰ চাপ বা ভাগৰুৱা লুক যোনটো কয় সেইটো নাইকিয়া কৰে মানে সেইটো এগেইন কিমান দিনলৈকে লাষ্টিং হয় চাওক হাইলুৰনিক এচিড ইনজেকশ্যন বা বটক্স ছমাহৰ পৰা ডেৰ দুই বছৰলৈকে যায় ডিপেণ্ডিং অন কোনটো প্ৰডাক্ট আপুনি ইউজ কৰিছে সেইটোৰ ওপৰত বটক্স ট্ৰিটমেণ্ট যোনটো মই ক'লোঁ যোনটো বলি ৰেখাৰ কাৰণে সেইটো ফ'ৰ টু ছিক্স মান্থছ নৰ্মেলি যায় কিছুমান ক্ষেত্ৰত যদি ভালকৈ মেইনটেইন কৰি ৰাখে কেইদিনমান বেছিও যায় মোৰ এনেকুৱা পেচেণ্ট আছে যোনে কয় মোৰ আঠমাহলৈকে গৈছে আৰু যোনটো ফিলাৰ ট্ৰিটমেণ্ট যোনটো মই ক'লোঁ মুখৰ উঠাবৰ কাৰণে লিফ্টৰ কাৰণে সেইটো আপোনাৰ ডেৰৰ পৰা দুই বছৰলৈকে যায় কিছুমান পেচেণ্ট মোৰ এতিয়া আছে যোনে তিনি বছৰলৈকে যায় যাৰ ট্ৰিটমেণ্ট চবৰে অকণমান ভেৰি কৰে কাৰণ চবৰে মেটাবলিজমটো বেছি বেলেগ বেলেগ হয় চবৰে প্ৰচেছিংটো বেলেগ বেলেগ হয় আৰু কেনেকৈ মেইনটেইন কৰে সেইটোৰ ওপৰতো ডিপেণ্ড কৰে কিছুমান ধৰক ফেক্টৰ্ছ আছে যেনেকৈ ধূম্ৰপান কৰা বা এলকহল এইবিলাক যদি ৰেগুলাৰ বেচিছত হয় তেতিয়া সোনকালে বস্তুটো এফেক্টটো কমি যায় কথা পাতিম এই বিষয়ে আৰু বহুত জানিবলগীয়া আছে ফোন কল এটা আহিছে লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে
মই ৰশ্মি কৈছো কব কি জানিবলৈ বিচাৰিছে মই মোৰ মানে থাকিয়েল হয় এটা মানে কিন্তু লাইক ফেগ হোৱা নিচিনা হয় আৰু অকণমান কলা কলা দাগ হয় নাকৰ ওচৰত আৰু এই যে মুখত যে কলা চোনোৱা নিচিনা পৰে যে কালত এনেকুৱা মানে হৈছে আৰু অলপ ষ্টাৰ্ট হৈছে আৰু মানে কি কৰিলে ঠিক হ'ব হয় ডক্টৰ নিশ্চয় আপুনি ক'ৰ পৰা কৈ আছে বাৰু মই চানমাৰীৰ পৰা কৈছোঁ চানমাৰী হয় মুখৰ যোনটো কলা দাগ বা কলা চুম পৰা বুলি কয় সেইটো হৈছে মেইনলি আমাৰ মাইকী মানুহৰ যোনটো হৰম'নছ থাকে হৰম'নেল ৰিজনৰ কাৰণে মেইনলি হয় বা সন্তান গৰ্ভধাৰণৰ পিছত হয় বা এনেকুৱা বহুত কমনলি দেখা যায় তাৰ কাৰণে ডেফিনেটলি কিছুমান ট্ৰিটমেণ্ট আছে যেনেকৈ কেমিকেল পিলিং বা কিছুমান মেডিচিনছ আছে যোনটো দিয়া হয় আৰু তাৰ উপৰি যোনটো আপুনি কৈছে যে আপুনি ৰেগুলাৰলি ছানস্ক্ৰীণ লগাব কাৰণ ছানস্ক্ৰীণে সদায় প্ৰিভেনশ্যন কৰে এইবিলাক বস্তু আপোনাৰ এণ্টি এজিঙো বেনিফিটছ আছে ছানস্ক্ৰীণৰ আৰু পিগমেণ্টেশ্যনৰ লগতো ছানস্ক্ৰীণ বহুত হেল্প কৰে ইয়াৰ উপৰি যোনটো আপুনি ক'লে যে মুখখন তলে নামি অহাৰ নিচিনা আহিছে সেইটো যোনটো মই এইমাত্ৰ ক'লোঁ যে বয়সৰ চাপ পৰা হয় বয়সৰ লগত ফেট পেড বা আপোনাৰ ফেট আৰু এইবিলাক কলাজেন ফেচৰ যোনটো নেচুৰেল হয় সেইবিলাক কমি আহে যোনটো কাৰণে মুখখন তললে নামি অহা যেন লাগে সেইটো কাৰণে যোনটো মই এতিয়া ক'লোঁ যে ফিলাৰ্ছ ট্ৰিটমেণ্ট ল'লে আপুনি বহুতখিনি ভাল পাব আৰু বহুতখিনি আপোনাৰ আগৰ যোনটো লুক আছিলে সেইখিনি উভতি অহা নিচিনা লাগিব চ' আপুনি সেইটো ট্ৰিটমেণ্ট ট্ৰাই কৰি চাব পাৰে আৰু তেওঁ কৰিব বুলি আমি আশা ৰাখিছোঁ আমাৰ হাতত আৰু বহুতো কথা জানিবলগীয়া আছে প্ৰশ্ন মোৰ হাতত আৰু বহুতো আছে সুধিম সেই বিষয়ে জানিম আপোনাৰ পৰা কিন্তু বিৰতি এটা লৈ ল'ব লাগিব প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে পুনৰ উভতি আহিম পাতিম আৰু বহুতো কথা গতিকে চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে ডাৰ্মেটলজিষ্ট ডক্টৰ শাৰদী শ্ৰীময়ী আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় আৰু সুধি আছিলোঁ মেইণ্টেনেঞ্চৰ কথা আৰু এলকহল বা তেনেকুৱা জাতীয় বস্তুবিলাক সেৱন কৰিলে সেই বস্তুটোৰ মানে সেই বস্তুটোৱে খুব প্ৰভাৱ হয় সেই বিষয়ে পুনৰ জানিবলৈ বিচাৰোঁ মানে যিকোনো ধৰণৰ আপুনি যদি কিবা এটা ট্ৰিটমেণ্ট লৈছে তাৰ সেইটো কিমান দিনলৈকে যাব কিছুমান মানুহৰ ক্ষেত্ৰত কমকৈ যায় কিছুমান ক্ষেত্ৰত বেছিকৈ যায় আইডিয়েলি নৰ্মেলি এটলিষ্ট এটা ডেফিনেটিভ মিনিমাম টাইম থাকে সিমানটো যাবই ধৰক আপুনি যেনেকৈ মই ক'লোঁ যে বটক্স ট্ৰিটমেণ্ট বা বলি ৰেখাৰ যোনটো ট্ৰিটমেণ্ট কৰোঁ সেইটো 4-6 মাহ যায় সেইটো হৈছে মিনিমাম যায় কিন্তু কিছুমানৰ ক্ষেত্ৰত কেইদিনমান বেছিও যোৱা দেখা যায় কিছুমানৰ ক্ষেত্ৰত অকল সিমানেই যোৱা দেখা যায় কিয় সেইটো ডিপেণ্ড কৰে আপোনাৰ লাইফষ্টাইলৰ ওপৰত মানে যদি আপুনি ভালকৈ মেইনটেইন নকৰে এতিয়া যেন চিমিলাৰলি যোনটো ফিলাৰ্ছ ট্ৰিটমেণ্ট ক'লোঁ সেইটো 1.5 বছৰটো এভাৰেজ হয় মিনিমাম যায় কিছুমানৰ ক্ষেত্ৰত 3 বছৰলৈকে দেখা যায় যোৱাটো সেইটো বস্তু আপোনাৰ লাইফষ্টাইলৰ ওপৰত যদি আপুনি ধৰক পানী সেৱন বেছিকৈ কৰে ফ্ৰুটছ ছেলেডছ এইবিলাক বেছিকৈ খায় ভাল এটা হেল্ডি ডায়েট মেইনটেইন কৰে তেতিয়া আপোনাৰ এইবিলাক বস্তু বেছিকৈ যায় এনেকুৱা মই কোৱা নাই যে ধূম্ৰপান কৰিলে বা এলকহল কনজামশ্যন কৰিলে মানে বেছি একদমেই সোনকালে শেষ হৈ যাব কিন্তু বেছিকৈ যদি এইবিলাক কৰা হয় তেতিয়া সেইবিলাকৰ টেণ্ডেঞ্চি থাকে যে স্কিনত ডেমেজ কৰাটো তো সেইকাৰণে সেইবিলাক ট্ৰিটমেণ্টটো আপোনাৰ সোনকালে ইফেক্টটো শেষ হয় যদি আপোনাৰ 2 বছৰ যাবলগীয়া থাকে মেবি সেইটো ট্ৰিটমেণ্ট 1 বছৰ যাব বা 1.5 বছৰ যাব সেনেকুৱা হয় আৰু এতিয়া জানিবলৈ বিচাৰিম যে যিটো আপুনি ক'লে যে স্কিনৰ ক্ষেত্ৰত যিটো ফিলিঙৰ কথা কৈছে সেইটোৰ ক্ষেত্ৰত কোনোবা এজন ব্যক্তিয়ে যদি তেনেকুৱা ফিলিং ট্ৰিটমেণ্টটো লয় তাৰপিছত তেওঁৰ মেইণ্টেনেঞ্চটো কেনেকুৱা কি হ'ব আৰু কি কি কৰিব লাগিব আৰু গোটেই প্ৰচিডিঅ'ৰটোত সময় কিমান লাগে প্ৰচিডিঅ'ৰটোতো একদম ইজি প্ৰচিডিঅ'ৰ হয় আপুনি আহিলে আমি লাঞ্চ আৱাৰ প্ৰচিডিঅ'ৰ বুলি কওঁ আহিলে অকণমান সময়ৰ কাৰণে বহিলে 1 ঘণ্টা বা 1/2 ঘণ্টা বাছ দেটছ অল কৰিলে আৰু গুচি গ'ল বিশেষ তাৰপিছত কেয়াৰ ল'বলগীয়াও বিশেষ একো নাই ৰেগুলাৰ আপুনি এটা ধৰণৰ কেমিকেল পিলিং বা মেডিফেচিয়েল যদি লৈ থাকে দেট ইজ মোৰ দেন এনাফ তাৰ বাদ দি আপুনি ঘৰত কৰিবলগীয়া বিশেষ একো নাই এটাই আমি চাজেষ্ট কৰোঁ যে পানী খাব খুব যাতে তাৰ ইফেক্টটো মেক্সিমাম ভাল হৈ থাকে আৰু ৰেগুলাৰলি তাত কৰি থাকিবলগীয়া একোৱেই মেইণ্টেনেঞ্চ নাই মানে আহিলে কৰিলে এণ্ড ইয়াৰ ডান খালি লাইফটো অকণমান হেল্ডি ষ্টাইলত যদি আপুনি অতিবাহিত কৰে এনেও ভাল আচলতে এনেকুৱা নহয় যে মানে কৰিবই লাগিব আমি সেনেকৈ নকওঁ কাকো কৰাটো এনেও ভাল স্কিনৰ কাৰণে স্কিন অভাৰঅল আমিও সেইটো জানো আপুনিও জানে নিশ্চয় যে কিছুমান বেছিক ৰেগুলাৰ যিখিনি কেয়াৰ যদি লোৱা হয় এনেও স্কিনখনৰ কাৰণে ভাল হয় বা আমাৰ বডীৰ কাৰণে অভাৰঅল ভাল হয় সেইখিনি কৰি থাকিলে লঞ্জিভিটিটো বাঢ়ি থাকে আৰু এখন সুন্দৰ স্কিনৰ কাৰণে আৰু নকৰিলেও এনেকুৱা হাৰ্ড এণ্ড ফাষ্ট আমি নকওঁ যে কৰিবই লাগিব
এটো আমাৰ নিজৰ কথা নিজৰ ওপৰত কথা হয় এতিয়া আহোঁ কিছুমান এনে ব্যক্তি থাকে বা বহুতো ব্যক্তি আছে যিসকলৰ প্ৰফেচনত ডেইলি মেকআপটো ব্যৱহাৰ কৰাটো খুবই প্ৰয়োজনীয় হৈ যায় আৰু খুব হেভি মেকআপ ব্যৱহাৰ কৰে আৰু তেনেকুৱা ধৰণৰ স্কিন খুব সোনকালে ডেমেজ হোৱা দেখা যায় আৰু বয়সৰ কথা নাহে তেনেকুৱা ধৰণৰ আপুনি যদি ডেইলি মেকআপ ব্যৱহাৰ কৰি থাকে স্কিন ডেমেজৰ চান্সেছ বহুত বেছি থাকে আৰু স্কিন ডেমেজ হয় সেই ক্ষেত্ৰত কি কি কৰিব পৰা যায় যেতিয়া প্ৰফেশ্যনত আহি যায় তেতিয়াতো কৰিবই লাগিব মেকআপ চ' সেনেকুৱা সেইটো কাৰণে মই কৈ আছোঁ যে ৰাতি শোৱাৰ সময়ত সদায় যাতে ভালকৈ মেকআপটো ৰিমুভ কৰি পেলাই ডেইলি এটা স্কিন কেয়াৰ ৰেজিমেণ্ট যদি ফ'ল' কৰে যেনেকৈ ক্লেনজাৰ দি পেলাই ভালকৈ স্কিন মেকআপটো ৰিমুভ কৰিলে তাৰপিছত এটা ভাল নাইট ক্ৰীম যোনটো মই ক'লোঁ ভিটামিন চি ভিটামিন ই ভিটামিন এ থকা এনেকুৱা বহুত আজিকালি বজাৰত উপলব্ধ বা ডাৰ্মেটলজিষ্ট এজনক সুধি পেলাই কনচাল্ট কৰি পেলাই যদি লগাব পাৰে ৰাতি সদায় হোৱাৰ সময়ত সেইটো আপোনাৰ স্কিনখন বহুত দিনলৈ ভাল কৰি ৰাখে আৰু ভিটামিন চি চিৰাম পায় আজিকালি সেইবিলাকো যদি ৰেগুলাৰ বেচিছত সানে সানি পেলাই মেইনটেইন কৰি ৰাখে তেন্তেহ'লে বহুত দিনলৈ স্কিনখন ভাল হৈ ৰাখিব পাৰে তাৰ বাদ দিও আপুনি দেখা যায় যে কেতিয়াবা কি হয় মেকআপ বেছি ব্যৱহাৰ কৰিলে ব্ৰেকআউটছ হয় যেনেকৈ শালমনৰ সমস্যা বা এনেকুৱা কিছুমান বস্তু দেখা যায় যদি সেই হয়তো মেকআপটো সলাব লাগে কাৰণ প্ৰত্যেকটো মেকআপ চবৰ কাৰণে ইউনিভাৰ্চেল নহয় আপুনিও জানে কাৰোবাক প্ৰত্যেকটো চবকে চব মেকআপ শ্বুট নকৰে তো নিজৰ স্কিনৰ টাইপৰ মতে মেকআপটো চুজ কৰাটো বহুত ইম্পৰ্টেণ্ট প্ৰথম কথা আৰু দ্বিতীয় কথা হ'ল কিবা যদি পাৰ্টিকুলাৰ মেকআপৰ কাৰণে কিবা অসুবিধা পাইছে তেন্তেহ'লে এবাৰ যদি ডক্টৰ এজনক কনচাল্ট কৰি পেলাই ট্ৰিটমেণ্ট লয় তেন্তেহ'লে নিশ্চয় তাৰ পৰা ৰেহাই পাব এতিয়া আহোঁ যে এনেকুৱা ধৰণৰ ট্ৰিটমেণ্টবিলাক যিটো ফিলিঙৰ কাৰণে যিবিলাক ব্যৱহাৰ কৰা হয় সেনেকুৱা ধৰণৰ ট্ৰিটমেণ্টবিলাক কেইবাৰ কৰিব পাৰি এইটো আপোনাৰ ওপৰত কথা এণ্টাইৰলি এনেকুৱা একো নহয় যে ইমানবাৰ কৰিবই লাগিব আৰু এনেকুৱা নহয় যে ইমানবাৰহে কৰিব পাৰে মানে গতিকে আপুনি যদি বিচাৰে তেন্তেহ'লে আপুনি যেনেকৈ এজ এণ্ড ৱেন ৰিকুৱাৰ্ড এজ এণ্ড যেন আপোনাৰ মন যায় আপুনি লৈ থাকিব পাৰে ট্ৰিটমেণ্টটো তাৰ কোনো লিমিটেশ্যন নাই যে ইমানবাৰেই কৰিব লাগিব আৰু এনেকুৱা নহয় যে এবাৰ ট্ৰিটমেণ্টৰ ইফেক্টটো শেষ হৈ যোৱাৰ পিছত আপুনি কৰাটো কম্পালচৰী সেইটোও নহয় এটা এটা মিছকনচেপশ্যন আছে মানুহৰ যে এবাৰ কৰাৰ পিছত কৰিয়ে থাকিব লাগিব লাইক এইটো এডিকশ্যনৰ নিচিনা হৈ গ'ল বা নকৰিলে স্কিনখন বেছি বেয়া হৈ যাব সেইটো আচলতে এটা ভুল ধাৰণা হয় কাৰণ মানুহৰ কি আজি যদি ছাপ'জ আপুনি এটা ট্ৰিটমেণ্ট লৈ আছে এণ্টি এজিঙৰ দুবছৰমান ল'লে ধৰক আপুনি আপুনি নিজকে এটা টাইপত দেখা নিজকে আইনাখনত যেতিয়া দেখে এগৰাকী মানুহ দেখা পায় আৰু তাৰপিছত সেই ট্ৰিটমেণ্টটো ছাপ'জ আপুনি বন্ধ কৰি দিলে আমি কথা পাতিম বন্ধ কৰাৰ পিছত কি কি হ'ব পাৰে আমি কথা পাতিম সেই বিষয়ে কিন্তু বিৰতি এটা লৈ ল'ব লাগিব প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ সময়তে বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে ডাৰ্মেটলজিষ্ট ডক্টৰ শাৰদি শ্ৰীময়ী আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় আমি কথা পাতি আছিলোঁ যে নোলোৱাৰ পিছত কি কি হ'ব পাৰে সেইটোৱে মই যে এইটো কৈ আছিলোঁ যে এইটো এটা ভুল ধাৰণা যে নল'লে স্কিনখন বেছি বেয়া হৈ যাব আপুনি যোনটো আজি আছে সেইটোলৈ উভতি আহিব এনেকুৱা নহয় যে আগতকৈ বেছি বেয়া হৈ যাব মানে কিন্তু মানুহে এইটো ভাবে বা এইটো এটা ধাৰণা আছে যে আগতকৈ বেয়া হৈ যাব সেইটো কিয় ধাৰণাটো হয় মই এইকাৰণে কৈ আছোঁ যে আপুনি ইমান দিনে যেতিয়া ট্ৰিটমেণ্টটো লৈ আছে বা এই হেৰিটো থেৰাপিটো কৰি আছে তেন্তেহ'লে সেইটো সময়ত আপুনি নিজকে এটা ধুনীয়া দেখা আপোনাৰ অভ্যাস হৈ গৈছে যেতিয়া আপুনি ট্ৰিটমেণ্টটো বন্ধ কৰিলে আপুনি অৰিজিনেলি যোনগৰাকী মানুহ আছিলে সেইটোলৈ উভতি আহিলে তেতিয়া আপুনি ভাবে যে আপুনি দেখাত বেয়া হৈ গ'ল কিন্তু আপুনি আচলতে অৰিজিনেল মানুহগৰাকীলৈ উভতি আহিছে বেয়া হৈ একো যোৱা নাই আৰু যদি আপুনি যেতিয়া বিচাৰে আপুনি আকৌ ট্ৰিটমেণ্টটো ল'ব পাৰে আপোনাৰ মন নগ'লে আপুনি নল'ব পাৰে একো এডিকশ্যন নাই একো দৰকাৰী নহয় আৰু একো বেয়া নহয় তাৰ বিকজ যিখিনি বস্তু ইউজ কৰে দে অল ভেৰি হাই কোৱালিটি এণ্ড ষ্টেণ্ডাৰ্ড মেটেৰিয়েল যিবিলাক বস্তু ইউজ হয় আৰু বেচিকেলি মষ্টলি আমি যিবিলাক ইউজ কৰোঁ গোটেইখিনি আপোনাৰ ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ডছৰে প্ৰডাক্টছ ইউজ কৰা হয় চ' এইবিলাকত লৈ একো মানে চিন্তা ছাইড এফেক্ট বা ভয় খাবলগীয়া কথা নাই গতিকে স্কিন ডেমেজৰ ক্ষেত্ৰত বা লোৱাৰ পিছত যদি কোনোবাই চিন্তা কৰে যে মই আৰু নলওঁ এবাৰ ট্ৰিটমেণ্টটো বা প্ৰচিডিঅ'টো কৰাৰ পিছত তেনেহ'লে তেওঁৰ কাৰণে ভয় খাবলগীয়া তেনেকুৱা কোনো কথা নাই একো নাই একদম ইণ্ডিভিজুৱেল চইচ হয় আপুনি পাৰ্লাৰত গৈ ফেচিয়েল কৰাৰ নিচিনা মানে বস্তুটো আপুনি এদিন কৰিলে তাৰপিছত নেক্সট টাইম আপোনাৰ মন গ'লে কৰিলে আৰু মন নগ'লে নকৰিলে সেইটো আপোনাৰ চইচ হয় আৰু ক'বলৈ গ'লে এতিয়া এনেকুৱা ধৰণৰ বহুতো চিকিৎসা বিজ্ঞানে বহুতো ধৰণৰ ফেচিলিটিজবিলাক সুবিধাবিলাক আগবঢ়াই আহিছে কিন্তু তাৰ পিছতো দেখা যায় যে মানুহসকল ইমান সজাগ হোৱা নাই সেই ক্ষেত্ৰত সজাগতাৰ ক্ষেত্ৰত আপুনি কি ক'ব
হয় কিছুমান মেট্ৰপলিটান চিটিজত দেখা যায় যে মানুহবিলাক বিৰাটেই বেছি সজাগ আমাৰ ইয়াতে অকণমান এইটো বস্তুৰ প্ৰতি সজাগতা দৰকাৰ আছে আছে এনেকুৱা নহয় মানুহ একেবাৰে নাজানে জানে কিন্তু তথাপিও আৰু অলপ সজাগ হোৱা দৰকাৰী হৈছে কাৰণ বহুত মানুহ মই এনেকুৱা দেখিছোঁ তেওঁলোকে নিজকে যেনেকৈ আপুনি ক'লে যে আইনাত চাই পেলাই ভাবে যে মানে বেয়া দেখি আছে কি হৈ আছে কি হোৱা নাই বা নিজৰ ছেল্ফ এষ্টিমটো কমি যায় কিন্তু তেওঁলোকে গম নাপায় আচলতে কৰিব কি পৰা যায় এইটো বিষয়ে তো আজীৱন এনেকেই থাকি যায় নিজকে চাই পেলাই বেয়া দেখি পেলাই তো এইটো জানে যদি তেওঁলোকে জানে যে এইবিলাক ট্ৰিটমেণ্ট এভেইলেবল আছে বা মই নিজৰ ৰূপটো এনেকৈ অলপ ভাল কৰিব পাৰোঁ ধুনীয়া কৰিব পাৰোঁ আৰু অলপমান নিজকে তেন্তেহ'লে আইম শ্বিয়'ৰ এইখিনি জানিলে তেওঁলোকে এইখিনি এভেইল কৰিব ট্ৰাই কৰিব এইখিনি ট্ৰিটমেণ্ট মানে আৰু যেনেকৈ বাহিৰৰ চিটিজবিলাকত দিল্লী বম্বে বা এনেকুৱা মানে মেট্ৰপলিটান চিটিজত মানুহে উপজাচি আহে মানে এইবোৰ ট্ৰিটমেণ্ট ল'বলৈ ডক্টৰৰ ওচৰত নিজে আহে ডক্টৰ মই এইটো কৰি দিওঁ মোৰ এইটো দৰকাৰ হৈছে কাৰণ তেওঁলোকে অত বছৰৰ পৰা কৰি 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 নাও তেওঁলোকে এইখিনি ষ্টেজ পাইছে যে সিহঁতৰ কাৰণে তেওঁলোকৰ কাৰণে মানে এইটো পুৰা কমন বস্তু নতুন বস্তু নহয় হয় এতিয়া ছাইড ইফেক্টৰ যদি কথা বলে যাওঁ তেনেহ'লে ছাইড ইফেক্টৰ ক্ষেত্ৰত আপুনি কি ক'ব যে কেনেকুৱা ধৰণৰ ছাইড ইফেক্ট হ'ব পাৰে আছে নাই কি কি আছে সেনেকৈ একো ছাইড ইফেক্ট নাই যেনেকৈ মই অলৰেডি ক'লোঁ বিশেষ একোৱেই ছাইড ইফেক্ট নাই তেনেকুৱা হাঁ এইটো ডিপেণ্ড কৰে যে এজন ট্ৰেইনড ডক্টৰৰ ওচৰত যোৱা বহুত দৰকাৰী কাৰণ কৰোঁতে জানাটো বিৰাট দৰকাৰী হয় আৰু য'তে ত'তে কৰাব নালাগে যোনে জানে সেনেকুৱা এজন ডক্টৰৰ তাত গৈ পেলাইহে কৰাব লাগে যদি সেনেকুৱা এজন ডক্টৰৰ তাত কৰায় তেন্তেহ'লে কোনো ছাইড ইফেক্ট নাই এইটো নিশ্চয় আমাৰ হাতত সময় নাই আপুনি আহিলে বহুখিনি কথা জনালে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ ধন্যবাদ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ সৈতে আজিৰ অতিথি ডাৰ্মাটলজিষ্ট ডক্টৰ শাৰদি শ্ৰীময়ী আৰু এণ্টি এইজিং সম্পৰ্কে আপোনালোকেও বহুতো কথা আজি জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই আজিলৈ এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে অমৃতাঞ্জন ষ্ট্ৰং ডাবল পাৱাৰ গডৰেজ ইজি উইণ্টাৰ ৱাশ্ব উলেন্স কেহে ৰগ্ৰমা টেক ইট ইজি ৰূপা টৰিডো প্ৰিমিয়াম থাৰ্মেলছ পুৰে পৰিবাৰ কে লিয়ে একনে ষ্টাৰ একনিকা স্পেচিয়েলিষ্ট হকিন্স প্ৰেছাৰ কুকাৰ আনৱান্টেড 21 ডেইজ গৰ্ভ নিৰোধক গলি লিয়া আগৰবত্তি টিভিএছ আপাচি আৰটিআৰ অমুল দ্য টেষ্ট অফ ইণ্ডিয়া ইণ্ডিগ' ফ্ল'ৰ কোট পেইণ্টছ ফ্লেমিংগো আৰু চাইকেল পিয়'ৰ আগৰবত্তি